কল কি খবর? ভালে আছে? আপোনালোকক আজি আকৌ সৰু কিবা কথা এটা জনাবৰ কাৰণে আহিলোঁ। ডিজাইনিঙৰ ক্ষেত্ৰত, আধুনিক ডিজাইনিঙৰ ক্ষেত্ৰত যেতিয়া আপুনি বেনাৰ এখন প্ৰিণ্ট কৰে বা প্ৰিণ্ট কৰে নহয় দেই, প্ৰিণ্ট কৰাটো বহুত পাছত যেতিয়া বনাবলৈ আৰম্ভ কৰে, তেতিয়া কিছুমান লোকে কি হয়, বেনাৰখনত অকল আখৰবোৰ ডাঙৰ কৰি দিয়াই, মানে ডাঙৰ কৰি দিবলৈ চেষ্টা কৰে, মানে ডাঙৰ কৰি দিয়া কথাটোৱে ভাবে। কি হয়, আপুনি যেতিয়া বেনাৰখন বনাব, তেতিয়া বেনাৰখনত টেক্সটবোৰ যিমান পাৰে সৰুকৈ দিবলৈ চাওক, যাতে ইমান সৰু নহয় যাতে মানে আপোনাৰ টেক্সটো ধৰিব নোৱাৰা হৈ যায়, তেনেকুৱা ধৰণৰ নহয়, অলপ সৰুকৈ দিবলৈ চাব আৰু সৰু সৰুকৈ দিবলৈ চাব। আৰু আখৰ কেইটামান লিখিব দিলে বুলি গোটেই বেনাৰখনতে সম্পূৰ্ণ ফিটিং ফিটিংকৈ আখৰবোৰ দি নিদিব, তেনেকৈ সম্পূৰ্ণকৈ যদি আখৰবোৰ ফিটিং ফিটিংকৈ দি দিয়ে, তেতিয়া বেনাৰখন দেখিবলৈ অশুৱনি হয়। আৰু কথাটো হ'ল কি, আপোনালোকে যিকেইটা আখৰ লিখিবলৈ আপোনালোক প্ৰয়োজন থাকে, প্ৰয়োজনীয় আখৰকেইটা গোটেইকেইটা সমান চাইজৰ নকৰিব, কোনোবা এটা মেইন টপিকটো যিটো হয় সেইটো অকণমান ডাঙৰ কৰিব আৰু বাকীবোৰ পৰাপক্ষত অলপ সৰু সৰুকৈ কৰি চাবচোন কেনেকুৱা লাগে। যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকেও তেনেকৈ কৰি চাব, কাৰণ কেলৈ আমি যেতিয়া বেলেগ ভাল ডিজাইনবোৰ দেখোঁ, সেই ডিজাইনবিলাকত টেক্সটবিলাক বহুত সৰু সৰু দেখোঁ, কিন্তু দেখিবলৈ ধুনীয়া হয়, কিন্তু সৰু বুলি এনেকুৱা সৰু নহয় যে আমি চকুৱে মনিব নোৱাৰাকৈ দিছে, তেনেকুৱা নহয়, দেখাও ভিজিবল হয়। গতিকে তেনেধৰণে তেনেকুৱা কিছুমান ডিজাইন অনুকৰণ কৰি আপুনি বনাই চাবচোন, আপোনাৰ আশা কৰোঁ ডিজাইন স্কিলটো বহুত ডেভেলপ হ'ব। ধন্যবাদ।